মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, মই তোমালোকক আজি সপ্তমমান শ্ৰেণীৰ অসমীয়া সাহিত্যৰ অন্তৰ্গত জ্ঞানদাভিৰাম বৰুৱাৰ বন্ধু নামৰ পাঠটি পঢ়াবলৈ কিছু প্ৰয়াস কৰিছোঁ। পাঠটিলৈ যোৱাৰ আগতে আমি লেখকৰ পৰিচয় কিছু জানো আহে। আধুনিক অসমীয়া ভাষা সাহিত্যৰ বাটকটীয়া গুণাভিৰাম বৰুৱাদেৱৰ পুত্ৰ জ্ঞানদাভিৰাম বৰুৱাদেৱৰ 1880 চনৰ 19 আগষ্টত নগাঁৱত জন্ম হয়। জ্ঞানদাভিৰাম বৰুৱা অসমীয়া সমাজত জে বৰুৱা নামেৰে পৰিচিত। তেখেতে কলকাতাত স্কুলীয়া শিক্ষা শেষ কৰি উচ্চ শিক্ষাৰ বাবে লণ্ডনলৈ যায়। তাত থাকি 1909 চনত সুখ্যাতিৰে বেৰিষ্টাৰী পৰীক্ষা পাছ কৰে। লণ্ডনৰ পৰা অসমলৈ আহি গুৱাহাটীত নতুনকৈ প্ৰতিষ্ঠিত আৰ্ল কলেজৰ অধ্যক্ষৰূপে যোগদান কৰে। তেখেতে অসমীয়া সাহিত্যলৈ ভালেমান অৰিহণা আগবঢ়াই থৈ যায়। তেখেতৰ বিভিন্ন ধৰণৰ পুথি প্ৰকাশিত হৈছিল, দদাইৰ প্ৰজা, ভেনিচৰ হাউ, পঞ্চৰত্ন, বিলাতৰ চিঠি, ফক টেলছ অৱ আছাম, মোৰ কথা আদি। তেখেতে 1933 চনত অসম সাহিত্য সভাৰ সভাপতিৰ পদ অলংকৃত কৰিছিল আৰু 1955 চনৰ 27 জানুৱাৰীত গুৱাহাটীত তেখেতৰ মৃত্যু হয়। মুঠতে আমাৰ যিটো পাঠ দিছে বন্ধু নামৰ, এই পাঠটিৰ লেখক হৈছে অৰুণোদয় যুগৰ গুণাভিৰাম বৰুৱাৰ সুযোগ্য পুত্ৰ নগাঁৱৰ জ্ঞানদাভিৰাম বৰুৱা। তেখেতৰ জন্ম আমাৰ ইয়াত দিয়া আছে 1880 চনৰ 19 আগষ্টত। আৰু এখেত এগৰাকী শিক্ষাবিদ থকাৰ উপৰিও তেখেতে বেৰিষ্টাৰী পঢ়িছিলে। তাৰোপৰি তেখেতে বিভিন্ন ধৰণৰ গ্ৰন্থ, প্ৰবন্ধ, কাকত, আলোচনী সম্পাদনা কৰিছিল আৰু অসম সাহিত্য সভাৰ লগত তেখেত জড়িত আছিল ওতঃপ্ৰোতভাৱে। আৰু এইগৰাকী মহান লেখকৰ বিভিন্ন ধৰণৰ গ্ৰন্থ প্ৰকাশ পাইছিল, দদাইৰ প্ৰজা, ভেনিচৰ হাউ, পঞ্চৰত্ন, বিলাতৰ চিঠি, ফক টেলছ অৱ আছাম, মোৰ কথা আদি। যে এইগৰাকী মহান লেখকৰ আমি এটি মহান পাঠ তোমালোকক পঢ়াবলৈ আৰম্ভ কৰিছোঁ। পাঠটি হৈছে বন্ধু। বন্ধু বন্ধু বুলি ক'লে আমাৰ মনলৈ আহে ইজনে সিজনৰ লগত বান্ধ খাই থকা, ইজনে সিজনৰ সুখত সুখী, দুখত দুখী হোৱা কিছু মনোভাৱৰ কথা, আৰু বিপদত ইজনে সিজনক সহায় কৰা, সেইজনেই হৈছে প্ৰকৃত বন্ধু। যে বিপদৰ বন্ধু প্ৰকৃত বন্ধু, অৰ্থাৎ বিপদৰ বন্ধুৱেই প্ৰকৃত বন্ধু। চাওঁ আহা আমি পাঠটোতনো কি লিখা আছে। মৰমৰ ডোলেৰে যাক বন্ধা যায় আৰু যি বান্ধে সেয়ে বন্ধু। আজিকালি আমি যাকে তাকে বন্ধু বুলি কওঁ, প্ৰকৃত বন্ধু সেইজন যিজনে তোমাৰ দুখত দুখী, তোমাৰ সুখত সুখী, তুমিও যাৰ দুখত দুখী সুখত সুখী। অৰ্থাৎ বন্ধু বুলি ক'লে এজন ল'ৰাৰ লগত ছোৱালীৰ বন্ধু, এজন ছোৱালীৰ লগত আন এজনী ছোৱালীৰ বান্ধৱী বা সখী হোৱাটোৱেই নুবুজায়। বন্ধু বুলি ক'লে সি মা, দেউতা, ভাই, ভনী ইত্যাদি ইত্যাদি হ'ব পাৰে। সেই তাহানিখনৰ কথা কওঁ শুনা। ডায়োনিচিয়াছ ইউৰোপৰ ভূমধ্য সাগৰত থকা এটা ডাঙৰ মাজুলী ৰজা আছিল। তেওঁ বৰ উগ্ৰ প্ৰকৃতিৰ মানুহ আছিল, বৰ খং। আগৰ দিনৰ কোনো ৰজা এনে আছিল, কেতিয়া তেওঁলোকৰ ৰং আৰু কেতিয়া খং কোনেও ক'ব নোৱাৰিছিল। এতিয়াও ৰুষ্ট আৰু তেতিয়াও তুষ্ট। এনে মানুহ তোমালোকে নিজে জানানে, কাৰোবাক চিনি পোৱানে? মানে এই মানুহসকল ইউৰোপৰ ভূমধ্য সাগৰত থকা এই মাজুলীৰ মানুহসকল ৰজা প্ৰকৃতি আছিল আৰু তেওঁলোকে মুহূৰ্ততে উগ্ৰ মূৰ্তি ধাৰণ কৰে আৰু মুহূৰ্ততে নম্ৰ প্ৰকৃতি হয়। সেইকাৰণে কৈছে যে তেওঁলোক উগ্ৰ কিমান আছিলে সেইটো ধৰিব পৰা নাছিলে আৰু এই মানুহসকল মুহূৰ্ততে ৰুষ্ট, খং উঠে মুহূৰ্ততে তুষ্ট আৰু সন্তুষ্টি লাভ কৰে। এনেকুৱা মানুহ আমি লগ পাইছোঁ নেকি জীৱনত? যে ডায়োনিচিয়াছৰ যেতিয়া যাৰে ওপৰত খঙৰ কোপ পৰিছিল আৰু কথা নাই, তেতিয়াই তেওঁ জীৱনৰ নাশ কৰিছিল। ডেমন বুলি এজন মানুহৰ ওপৰত তেওঁ এদিন বৰ খং উঠিছিল, কিয়নো ৰজাজন যে নিষ্ঠুৰ প্ৰকৃতিৰ সেই বিষয়টো কৈ ফুৰিছিল। যেতিয়া ডেমনৰ কথা ৰজাৰ কাণত পৰিল, তেতিয়াই হুকুম হ'ল, চাওডাং ডেমনৰ মূৰ আৰু প্ৰায় কোনে? এনে নিষ্ঠুৰ আদেশ শুনি ডেমনে ক'লে, স্বৰ্গদেউ এবাৰ মোক ল'ৰা ছোৱালী আৰু ঘৈণীৰ পৰা বিদায় লৈ আহিবলৈ আজ্ঞা দিয়ক। ৰজাই ভাবিলে বোলে, এবাৰ যদি ই আগৰ পৰা পলায় তেনেহ'লে ইয়াক আৰু নাপাওঁ, হেনজানি ইয়াক যাবলৈ দিয়া যুগুত নহয়। ৰজাই যাবলৈ নিদিলে। ডেমনে ক'লে, স্বৰ্গদেউ মোৰ এজন বন্ধু আছে, তেওঁৰ নাম পিথিয়াছ, তেওঁ মোৰ জামিন হ'ব। পিথিয়াছে আগবাঢ়ি আহে,
হয় স্বৰ্গদেউ, মই জামিন। যদিহে মোৰ বন্ধু উভতি নাহে, মোৰ বন্ধুৰ সলনি মোৰ প্ৰাণ ল'ব। ৰজা নিমাত হ'ল। কিছুপৰ ভাবি গুণি ক'লে, বাৰু ডেমন, তই 6 ঘণ্টাৰ কাৰণে যাব পাৰ। এজন মানুহে আন এজনৰ কাৰণে প্ৰাণ দিব পাৰেনে? এই কথা ভাবি ৰজা স্তম্ভিত হ'ল। ৰজা আচৰিত হৈ গ'ল, ডেমন গ'ল, পিঠিয়াছ থাকিল। ডেমনে ভাবিছিল, 6 ঘণ্টাৰ বহুত আগেয়ে তেওঁ উভতি আহিব, নাহিল। পিঠিয়াছে ভাবিলে, প্ৰভু, ডেমন যেন উভতি নাহে, মই যেন তেওঁৰ সলনি প্ৰাণ দিব পাৰোঁ। সেই মাজুলীত পিঠিয়াছতকৈ সুখী মানুহ পিছদিনা আৰু কোনো নাছিল। পিঠিয়াছৰ সেই একে প্ৰাৰ্থনা, ডেমন যেন জীয়াই থাকে, মই যেন মৰোঁ। পিছৰ ৰজাৰ ৰংমনিৰে আহিল চাবলৈ। পিঠিয়াছনো কি কৰে, কেনেকৈ মৰে, চাওডাং সাজি, সকলো সাজি, পিঠিয়াছৰ প্ৰাণ যায় এতিয়া। ঠিক সেই সময়তে ডেমন উপস্থিত হ'লহি। ইমান পলম কিয়? তেওঁৰ ঘোঁৰাটো বাটত মৰিল, আৰু এতিয়া ঘোঁৰা বিচাৰি খুচাৰি আনোতে পলম হ'ল। তেওঁ যে বন্ধুৰ, তেওঁৰ বন্ধুৰ প্ৰাণ যোৱাৰ আগত বধ্যভূমি পালেহি, সেইকাৰণে পৰমেশ্বৰক ধন্যবাদ দি মৃত্যুৰ নিমিত্তে সাজু হ'ল। কিন্তু পিঠিয়াছে তেওঁক ক'লে, ডেমন, ই কি কৰিছা? তোমাৰ ল'ৰা আছে, ছোৱালী আছে, গৃহিণী আছে, ই কি কৰা? মই তোমাৰ সলনি যাওঁ। দুয়োজনক তৰ্ক সুধি ৰজা নিমাত নিচ্ছল। তেওঁ আগেয়েতো তেওঁ নিস্বাৰ্থ বন্ধুত্ব দেখা নাছিল, আপোন পাহৰা ভাৱ দেখা নাছিল। ই কি যে বন্ধুত্বা, যি বন্ধুত্বাই মৃত্যুকো বন্ধুৰ দৰে আঁকোৱালি ল'ব পাৰে, ই কি? তেনেহ'লে এনে এজন দুজনক, এজন দুজনক মোৰ বন্ধুহে কৰিব লাগে। ৰজাই এনে বহুত কথা ভাবি আগবাঢ়ি আহি দুয়োকে আলিংগন কৰিলে আৰু ক'লে, ডেমন তুমি মুক্ত, পিঠিয়াছ ডেমন বন্ধু, আজিৰ পৰা তোমালোকৰ বন্ধুতাৰ ভাগ মোকো দিবানে, মোকো তোমালোকৰ বন্ধু কৰিবানে? মৰম প্ৰেমে নিষ্ঠুৰ মানুহকো নিজৰ কৰি ল'ব পাৰে। সেইকাৰণে কৈছে যীশুখ্ৰীষ্টই এইষাৰ কথা কৈ গৈছিলে যে কোনো মানুহে যদি বেয়া কৰিছে, কোনো মানুহ যদি অহংকাৰী, কোনো মানুহে যদি অপৰাধ কৰে, সেই অপৰাধপ্ৰৱণ মানুহজনক কেনেকৈ তোমাৰ সৎপথলৈ আনিব পাৰা, সেইটো কৈছে। দেশভক্ত তৰুণৰাম ফুকনে কৈছিল যে যি পথে গ'লে মই অসৎ প্ৰবৃত্তিৰ আশ্ৰয় লওঁ, যি পথে গ'লে মই বেয়াৰ আশ্ৰয় লওঁ, সেই পথে মোক নিনিবা প্ৰভু, মোক সদায় ভাল পথে নিয়া, সত্য পথত নিয়া, যি পথত মোৰ সদায় সেন্দুৰীয়া বাট থাকে, যি পথত গাইড থাকে, সেই পথে নিনিবা। ঠিক তেনেকৈ এজন বন্ধুৱে এজন বন্ধুক সদায় সেন্দুৰীয়া বাটেৰে নিবলৈ প্ৰচেষ্টা কৰে, যিমান পাৰে সেই বন্ধুজনক তেখেতে নিবলৈ চেষ্টা কৰে, আৰু বিপদতহে বন্ধুৰ আচল মহত্ব চিনি পোৱা যায়। সেইকাৰণে এই পাত্ৰীত কৈছে মৃত্যুকো চেৰ পেলাব পাৰে এজন বন্ধুৱে। গতিকে বন্ধুৰ কাৰণে বন্ধুৱে প্ৰাণ বিসৰ্জন দিব পাৰে, এইটো এটা মহৎ আদৰ্শ, মহৎ গুণ। আৰু সেইবাবে জ্ঞানদাবিৰাম বৰুৱাই বিভিন্ন কথা আলোচনা কৰি তেখেতে বিভিন্ন বন্ধু নামৰ কথাটি পাত্ৰীত বিভিন্ন কথা আলোচনা কৰিছে আৰু কৈছে যে নিষ্ঠুৰ হৃদয়কো মানুহে বন্ধুত্বপূৰ্ণ মনোভাৱেৰে এটা মন সলনি কৰি দিব পাৰে। মৰম প্ৰেম দয়া ভক্তি, এই মানৱীয় প্ৰমূল্যসমূহ যেতিয়া মানুহৰ মনলৈ আহিব, সকলো মানুহ হৈ পৰিব বন্ধু। গতিকে বন্ধু নামৰ যিটো পাঠ আছে, এই পাঠটোৰ দ্বাৰা কৈছে যে মৰম প্ৰেমে নিষ্ঠুৰ মানুহকো নিজৰ কৰি ল'ব পাৰে আৰু বন্ধুৰ দৰে আচৰণ কৰিব পাৰে, কাৰণ বিপদৰ বন্ধু এইব প্ৰকৃত বন্ধু। এই পাঠটিত বন্ধু কাক বোলে, ডাইনিচাছ কোন ৰজা আছিল, ডাইনিচাছ কেনেকুৱা প্ৰকৃতিৰ ৰজা আছিল, ডেমনৰ জামিন কোন হৈছিল, বিভিন্ন ধৰণৰ কথা আছে আৰু বিশেষণ পদৰ কথা আছে। এতিয়া বিশেষণ পদ বুলি ক'লে তোমালোকে জানানে যে বিশেষণ পদ কাক বোলে, যে যি পদে দুখ গুণ পৰিমাণ সংখ্যা অৱস্থা আদি বুজে, সেইবোৰ হৈছে বিশেষণ পদ। যেনে ভাল বেয়া, সুখী অসুখী, ধনী দুখীয়া, এইবোৰ। আকৌ বিশেষণক যেতিয়া বিশেষণৰ লগত তুলনা কৰা হয় তাক তেতিয়া বিশেষণীয় বিশেষণ বুলি কোৱা হ'ব। এতিয়া আমি পদ কেইপ্ৰকাৰ, 5 প্ৰকাৰৰ, যে বিশেষ্য বিশেষণ সৰ্বনাম ক্ৰিয়া আৰু অব্যয়। সৰ্বনাম কাক বোলে, যে বিশেষ্যৰ সলনি যি পদ ব্যৱহৃত হয়, অৰ্থাৎ নামৰ সলনি। নাম বুজোৱা পদক বিশেষ্য পদ বোলে, যেনে হৰি মীনা ৰীণা ইত্যাদি ইত্যাদি হ'ব পাৰে। আৰু সৰ্বনাম, যেনে সি তাই আপুনি তুমি, এনেকুৱা ধৰণৰ শব্দ। বিশেষণ, ভাল বেয়া উচিত অনুচিত ধনী দুখীয়া মৰম দয়া, এইবিলাক হৈছে বিশেষণৰ ৰূপ। আৰু ক্ৰিয়া, কোনো এটা কাম কৰা বা হোৱা বুজালেই সি ক্ৰিয়া হয়। অব্যয়, কোনো এটা বাক্যৰ মাজত কোনো এটা শব্দ যেতিয়া আমি সংযোজক হিচাপে ব্যৱহাৰ কৰোঁ, সেইটো অব্যয়, যেনে আৰু অথবা যদি কিন্তু ইত্যাদি ইত্যাদি হ'ব পাৰে। তোমালোকৰ ইয়াত বিশেষণ পদটোৰ বিষয়েহে আমাক লাগে, কিন্তু মই 5টাৰ পদৰ বিষয়ে তোমালোকক বুজাই দিলোঁ কিছু, তোমালোকে বুজিবা বুলি আশা থাকিলে। আৰু তোমালোকে ভালকৈ পাঠটো পঢ়িবা, বুজি পাবা, আৰু বুজি নাপালে মোক সুধিবা।